আজি কিবা এটা বনাম লোকেল আলু আৰু পিঁয়াজ পাত স্প্ৰিং অনিয়ন দি আজি বনাম আলু জলকীয়া পিঁয়াজ পাত দি এৰাই তেল লাগিছোঁ কলা জিৰা দিম হালধি দিছিলোঁ ইয়াত ভাজিত তাৰপিছত স্প্ৰিং অনিয়ন কাটিম স্প্ৰিং অনিয়নটো কাটি ৰাখিছোঁ তেতিয়া এইটো ৰঙা হৈ যাব তেতিয়া দি দিম বজাত পোৱা যায় স্প্ৰিং অনিয়ন এতিয়া ঠাণ্ডা দিনত পোৱা যায় এইটো আনি পেলাই আপোনালোকে ট্ৰাই কৰিব এতিয়া হৈ গ'ল ভাজা অলপ অলপ দেখিছে অলপ পাছত মই দি দিম স্প্ৰিং অনিয়নটো ট্ৰাই কৰিব আৰু খাব আলু ফ্ৰাই উইথ স্প্ৰিং অনিয়ন এইটো আমাৰ ৰেচিপি টাইপ কৰিব মোৰ চেনেলটো ডিপ ব্লগছ এণ্টাৰটেইনমেণ্ট আৰু চাই থাকিব মোৰ কেইটা আৰু ভাল ভাল ভিডিঅ' বাই।